আজি দীপালী বাইদেউৰ গাতত নাই, আজি পুৱাৰ পৰাই দীপালী বাইদেউৰ গাতত নাই। পুৱাই গা পা ধুই দীঘল চুলিতাৰিত সুগন্ধি তেল অকণ সানিছে। মাজেদি সেউটা ফালি ফনিয়াই ঢিলাকৈ বান্ধিছে খোপাটো। শিৰত ৰঙাকৈ সেন্দুৰকণ সানি কপালত আঁকি লৈছে ৰক্ত জবা। বাৰে বাৰে গৈ ডাৱৰৰ ফাঁকি দি জুমি জুমি চাইছেগৈ বৈতৰণীৰ পাৰলৈ। আজি যে তেওঁ অহাৰ কথা। গীতটি গুণগুণাই গাই গাই বাইদেউৱে পাৰে পাৰে আইনাত মুখখন চাইছে। এই যে পাবহি হৈছে তেওঁ, তেওঁৰ যুগমীয়া প্ৰেমিক সেনাই নীল পৱন। এই আহি পাবহিয়ে লাগে। সুদীৰ্ঘ চাৰিটা বছৰ দেখাদেখি নায়া জন্ম প্ৰেমিক যুগলৰ। আজিহে তেওঁ সময় পালে আহিবলৈ। আজি আহিব তেওঁ কাহানিও ঘূৰি নোযোৱাকৈ। মেঘাচন্ন পদুলিয়েদি সতঙহ মানুহ এজন পাৰ হৈ আহিছে। সমগ্ৰ দেহতে সতেজ নাৰ্জীৰ গুণ, ঘি আৰু অক্ষৰ পবিত্ৰ গোন্ধেৰে মলমলাই আহিছে মানুহজনৰ দেহৰ পৰা বয়সা বতাজা। শুভ্ৰ সাজত খৰ খোজেৰে আগুৱাই অহা মানুহজনে দীপালী বাইদেউলৈ চাই চকু টিপিয়াই হাঁহিলে। দীপালী বাইদেউৱে দেখিয়েই চিনি পালে তেওঁ। নিপন, তুমি আহিলা, আমাৰ এওঁ কিমান সময় ৰাখিব খবৰ পোৱা নেকি? হতঙা মানুহজনে ক'লে, আহিব ওলাইছে বাইদেউ, শেষৰ প্ৰশ্ৰাস লৈ আহিছে, মোৰ পাছে পাছে পাবহিয়ে লাগে। দীপালী বাইদেউ দেহাৰ মাজেদি এচমকা আবেগে জোকাৰি গ'ল। কিছু সময়ৰ পাছতেই যে আই হাতখনত ধৰিবহি তেওঁৰ আজন্ম চিৰন্তন প্ৰেমিক নীল পৱন বৰুৱাই। এছাতি শীতল প্ৰৱাহে বাইদেউ আচলখন জোকাৰি গ'ল। এই ইংগিততে তেওঁ বুজিলে যে ইতিমধ্যে চিৰাচৰিত প্ৰেমিকজনৰ নশ্বৰ দেহ ত্যাগ হ'ল। খৰ খেদাকে তেওঁ আকাশৰ পদূলিত পাৰি দিলে এখিলা আগলি কলাপাত। তাতে আহি ভৰিটো থৈ তেওঁ যে এই আহি লগাব সীমাত। আজি আকাশত দুটি তৰাই বৰ চঞ্চলকৈ নাচিছে। চাওকচোন আকাশলৈ মূৰ তুলি, আকাশখন এখনেই কেনভাচ আৰু বতাহজাক এক চিনাকি সুৰ যেন লাগিছে। হাতী পুতি চিকিমি